শিবসাগৰৰ মোদী ভ্ৰমণক লৈ বিৰোধীৰ প্ৰতিক্ৰিয়া প্ৰধানমন্ত্ৰীৰ ভাষণত নাই কোনো নতুনত্ব মোদীৰ সভাক বিজেপিয়ে স্মশান যাত্ৰা বুলি অভিহিত কৰিছে মোদী ডাঙৰীয়া যি কাৰ্যসূচীলৈ আহিছিল চৰকাৰী এটা কাৰ্যসূচীক যেতিয়া বিজেপি দলে এটা দলীয় অনুষ্ঠানলৈ তেওঁলোকে পৰ্যবেক্ষিত কৰিলে আৰু বিজেপি দলৰ প্ৰতি অসমৰ ৰাইজৰ যে মোহ নাই উজনি অসমৰ মানুহৰ যে বিজেপিৰ প্ৰতি মোহভংগ হৈছে এই কথা আজিৰ সভাখনে প্ৰতিমান কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সভাখনলৈ 3,00,000-3,50,000 মানুহ আনিম বুলি কোৱা বিজেপিৰ নেতৃত্বই নিজেই উভতি চাওক যে আজিৰ দিনটোত কিমান মানুহ গোট খালে প্ৰথম অৱস্থাত যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ আহিছিল সেই সময়ত অসমৰ মানুহ তেওঁৰ প্ৰতি আকৃষ্ট আছিল তেওঁ মিছা প্ৰতিশ্ৰুতি দিলে ভুৱা প্ৰলোভনেৰে প্ৰলোভনৰ ৰাজনীতি যে বিজেপিয়ে কথা কৰে সেই কথা প্ৰতীয়মান হোৱাৰ লগে লগে যেতিয়া কা আনি দিলে কা অনাৰ পাছত খিলঞ্জীয়া অধ্যক্ষিত উজনি অসমত যে বিজেপি দলক মানুহে নচ্ছাদ কৰিছে এই কথা আজিৰ সভাখনে প্ৰতীয়মান কৰিলে আৰু আজিৰ সভাখনত তেওঁলোকে লোকক ভূমিপত্ৰ দিলে কিন্তু নিজৰ শ্মশান যাত্ৰা আৰম্ভ কৰিবৰ কাৰণে তেওঁলোক আজিৰ দিনটোত বিজেপিক অসমৰ ৰাইজে কৈ দিছে যে তেওঁলোকে শ্মশান যাত্ৰা এতিয়া আৰম্ভ কৰিব লাগে শ্মশানৰ কাৰণে বিজেপিৰ শ্মশান ভূমি তেওঁলোকে এতিয়া বিচাৰিবৰ কাৰণে আমি বিজেপি দলৰ কাৰণে আহ্বান জনাইছোঁ এটা হাঁহি উঠা কথা যিহেতু অসমৰ মুখ্যমন্ত্ৰী স্বয়ং আপোনাৰ সৰ্বানন্দ সোণোৱালদেৱে এই জেৰেঙা পথাৰত এটা কথা কৈ থৈ গৈছিলে যে এইখন সভাত তেওঁলোকে প্ৰায় 3,00,000তকৈ অধিক মানুহ ইয়াত গোটাব পাৰিব ইয়াৰ লগতে আপোনাৰ অসমৰ যিবিলাক আপোনাৰ হাই লেভেল যিবিলাক পলিটিচিয়ান আছিলে হিমন্ত বিশ্ব শৰ্মা আমাৰ সাংসদ তপন কুমাৰ গগৈ সকলোৱে ইয়াত আপোনাৰ দিনে ৰাতে ইয়াত কিন্তু তেওঁলোকে আহি ইয়াত অৱস্থান কৰিছিলে আৰু তেওঁলোকে প্ৰতিখন আপোনাৰ সংবাদমেলতে প্ৰতিখন সাংবাদিকৰ আগত আমি কোৱা শুনিছিলোঁ যে আমি 3,00,000তকৈ অধিক মানুহ গোটাম কিন্তু আজি এই সভাখনত 50,000 মানুহ কিন্তু গোট নাখালে আজি জেৰেঙা পথাৰত 50,000 মানুহ গোট নাখালে তাৰমানে এটা কথা স্পষ্ট হৈ পৰিলে যে শিৱসাগৰ সমষ্টিটো বাদেই উজনি অসমৰ কোনো খিলঞ্জীয়া মানুহ কিন্তু বিজেপিৰ লগত নাই যে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক জেৰেঙাৰ এই বিজেপিৰ মিটিঙলৈ আনিছিল মাটিপট্টাৰ এই মিটিংখনলৈ তেওঁলোকে কৈছিল যে দম্ভালি মাৰি আছিল যে এই মিটিঙত 3,00,000-3,00,000তকৈ ওপৰত মানুহ হ'ব কিন্তু দেখা পোৱা গ'ল যে ইতিমধ্যে মিটিংখনত 50,000তকৈ ওপৰত মানুহ নাই আচলতে এই কথাটোৱে বিজেপিৰ এটা কথা উপস্থাপন কৰিছে যে উজনি অসমত বিজেপিৰ ভেটি কমিছে উজনি অসমত বিজেপিক মানুহে উৎখাত কৰাৰ যি পৰিকল্পনা সেই পৰিকল্পনা সফল হ'বলৈ ধৰিছে আৰু এটা কথা সমগ্ৰ অসমতে বিজেপি উচন হোৱাৰ দিশে আগবাঢ়িছে আৰু এটা কথা ক'ব লাগিব তেওঁলোকে যি মোদীয়ে যি আজি স্বতঃস্ফূৰ্তভাৱে ক'ব লাগিছিল যে জেৰেঙা পথাৰত ক'ব লাগিছিল যে তেওঁলোকে অসমৰ বান সমস্যা স্বৰ জনজাতিকৰণৰ সমস্যা এই বিষয়ত একো তেওঁলোকে নক'লে তাৰ সেইটোতো বাদেই দিলোঁ জয়াৰ স্মৃতি জেৰেঙা পথাৰত তেওঁলোকে জয়াৰ স্মৃতি স্থায়ী বা নিৰ্মাণৰ কাৰণেও একো তেওঁলোকে প্ৰদান নকৰিলে আমি ভূমি অধিকাৰ সংগ্ৰাম সমিতি অসম শিৱসাগৰ জিলা সমিতিৰ তৰফৰ পৰা চৰকাৰৰ ভূমিপত্তা দিয়া কাৰ্যসূচীক আদৰণি জনাইছোঁ কিন্তু তেওঁলোকে আজি ভূমিপত্তা অনুষ্ঠানটোত আপোনাৰ শিৱসাগৰ জিলাৰ জেৰেঙা পথাৰৰ ঐতিহাসিক জেৰেঙা পথাৰত যিহেতু অনুষ্ঠানটো পাতিছিলে কিন্তু তেওঁলোকে প্ৰথম আজি আমি জানিব পাৰিছোঁ যে চম্পা সৰকাৰ নামৰ এগৰাকী মহিলাক তেওঁলোকে প্ৰথম পত্ৰখন প্ৰদান কৰিছে কিন্তু শিৱসাগৰ জিলাৰ আমি ভূমি অধিকাৰ সংগ্ৰাম সমিতিয়ে 2018-19 চনৰ পৰা বহু অঞ্চলৰ শিৱসাগৰ আশে পাশে থকা বহু অঞ্চলৰ দৰবাৰ ফিল্ড জেঙানিকটীয়া চাৰিআলি আপোনাৰ অঞ্চলৰ ৰুদ্ৰসাগৰ মানকটা হলগুৰি মৌজাৰ আপোনাৰ মানকটা ৰুদ্ৰসাগৰ শিৱসাগৰ নগৰমহল মৌজাৰ ৰুদ্ৰসাগৰ আমগুৰি চাৰ্কলৰো যথেষ্টখিনি আমি কবুলা প্ৰদান কৰা হৈছিলে 2018-19 চনত কিন্তু আজিৰ দিনটোত নৰেন্দ্ৰ মোদী চৰকাৰ ভাৰতৰ চৰকাৰ বৰ্তমান চৰকাৰখনে মাটিপট্টা প্ৰদান কৰিছে প্ৰথমগৰাকী মহিলা হ'ল এই চম্পা চৰকাৰ তেখেত আজি খিলঞ্জীয়া হ'ব পাৰিলে